এইটো আছিল থাৰ্মোডাইনামিক পটেনশিয়েলছ। আৰু তাৰ মাজত ৰিলেশ্যনছবোৰ। সো পটেনশিয়েলছ তোমালোকে অলৰেডি জানা, পটেনশিয়েল মানে বেচিকেলি অল সৰ্টছ অফ এনাৰ্জি হয়। মানে কি, যেনেকুৱা আমাৰ মেকানিক্সত ফ'ৰ্চ or electrodynamicsত electric field যিটো in another sense is just related to force equal to q into e, or magnetismত তোমালোকত পাইছা b magnetic field, এইবোৰ in terms of potential লিখা যায়, হয়নে? লাইক ফৰ এক্সাম্পল তোমাৰ e equal to minus del v, এইটো কৰিছোঁ নহয়? যদি ওৱান ডিমেনশ্যনেল হয় চিম্পলি চাম del v del x। সো ফ'ৰ্চবোৰ, ইয়াতে যদি ফ'ৰ্চ কৰি দিওঁ চিম্পলি q ইনটু দিছ, সো q v টু u হৈ যাব। চিম্পলি এই বস্তুটো এনি মেকানিক্সত কনজাৰভেটিভ যদি ফ'ৰ্চ হয়, তোমালোকে জানা এইটো লিখা যায়, ফ'ৰ্চটো ইন টাৰ্মছ অফ পটেনশিয়েল এনাৰ্জি লিখা যায়, ৰাইট? আমাৰ সুবিধা হয় পটেনশিয়েলবোৰৰ পৰা ফ'ৰ্চ পোৱাটো সুবিধা হয়। তেনেকুৱা থাৰ্মোডাইনামিক্সতো আমাৰ মেইন জেনাৰেলাইজড ফ'ৰ্চবোৰ কি হয়? বেচিকেলি প্ৰেছাৰ হয়, এণ্ড সাম আদাৰ থিংছ আৰ এন্ট্ৰপি, টেম্পাৰেচাৰ এণ্ড অল দিছ থিংছ। এইবোৰ কি হয়? আমাৰ মেইন থাৰ্মোডাইনামিক ভেৰিয়েবল হয়। এইবোৰেদি আমি কি বুজাওঁ? ছিষ্টেমৰ ছিটুৱেশ্যন, অৱস্থা বুজাওঁ, কিমান টেম্পাৰেচাৰ আছে, কিমান এন্ট্ৰপি আছে, কিমান কোনটো ষ্টেটত আছে, এইবোৰেদি বুজাওঁ। বাট এইবোৰ এনাৰ্জিছবিলাকৰ লগত, পটেনশিয়েলবিলাকৰ লগত তাৰ ৰিলেশ্যনছো পোৱা যায়। পটেনশিয়েলছবোৰ কি আছে আমাৰ আমি জানো, এনথালপি আছে, নাম শুনিছা, পাইছা তোমালোকে? এনথালপি আছে, এণ্ড দেন হেৰি আছে, ইণ্টাৰনেল এনাৰ্জি আছে, ইউ, এইটোতো পাইছাই। দেন তোমাৰ হেলমোলছ ফ্ৰী এনাৰ্জি আছে, এফ। গিভছ ফ্ৰী এনাৰ্জি আছে, জি। এইবোৰ সব এনাৰ্জি হয়, অ'কে? এইবোৰৰ পৰা এইবোৰত কেনেকুৱা অহা যায়, দিছ ইজ জাষ্ট এ ষ্টাডি অফ দিছ। চ' এইবোৰ হ'ল থাৰ্মোডাইনামিক পটেনশিয়েলছ। এইবোৰৰ কাম কি? এইবোৰ ইউজ কৰি আমি এইবোৰ পাব পাৰিম। হোৱাট ইজ দ্য ৰিলেশ্যনছ বিটুইন দেম? আমাৰ বহুত কেলকুলেশ্যনছ এনেকুৱা টাৰ্মছত, মানে প্ৰেছাৰ কেলকুলেট কৰা কিমান হ'ব, কিছুমান ছিটুৱেশ্যনত কমপ্লিকেটেড হৈ যায়, তেতিয়া এইটোত নকৰি এইটোত কৰা যায়, এইটোত নকৰি এইটোত কৰা যায়, সেইকাৰণে এইবোৰ ৰিলেশ্যনছ, মেথমেটিকেল ৰিলেশ্যন, অ'কে? চ' আমি এটা এটা কৈ চাম যে এইবোৰ কেনেকুৱা টাইপৰ ফাংচন, আৰু এইবোৰৰ পৰা আমি পি এছ টি বি এইবোৰ কেনেকুৱা পাম। এইটোত মানে ফিজিকেল বস্তু বহুত কম আছে, বাট ইয়াৰ কিছুমান বস্তু কেমেষ্ট্ৰিত বহুত ফিজিকেল এণ্ড ইণ্টাৰেষ্টিং, অ'কে? চ' লেটছ ষ্টাৰ্ট উইথ ইণ্টাৰনেল এনাৰ্জি। আমি যিহেতু এইটো ডিফাইন কৰিছোঁ, আগতে বহুত ডিছকাছ কৰিছোঁ, ইউ ন' হোৱাট ইজ ইণ্টাৰনেল এনাৰ্জি। অল চৰ্টছ অফ ইণ্টাৰনেল এনাৰ্জি, কিনেটিক এনাৰ্জি অফ দ্য পাৰ্টিকলছ মুভিং এৰাউণ্ড। যদি ডায়েটমিক মলিকিউল হয় লাইক অক্সিজেন O2, দেন তাৰ মাজত বণ্ডৰ মাজত যে বণ্ড থাকে, যেতিয়া অলপ হিট আপ কৰিলে এনেকুৱা এনেকুৱা অচিলেট কৰে, সেই অচিলেশ্যনৰ এনাৰ্জি, যিটো কোৱাণ্টাম অচিলেশ্যন হয়, চিম্পল হাৰমনিক মোশ্যন হয়, তাৰ এনাৰ্জিজ আছে। দেন ট্ৰাইএটমিক মলিকিউল যদি হয় লাইক CO2, দেন এইবোৰ ভাইব্ৰেশ্যনছটো থাকিব নিজৰ মাজত, বাট দেন এনেকুৱা থাকি এনেকুৱা ঘূৰিব পাৰে, ট্ৰাইংগুলাৰটো এনেকুৱা। চ' ৰোটেশ্যনলো এনাৰ্জি আছে, এটচেট্ৰা এটচেট্ৰা। চ' এই অল টাইপছ অফ ইণ্টাৰনেল এনাৰ্জিবিলাক যদি মিলাই দিয়া, দিছ ইজ ইণ্টাৰনেল এনাৰ্জি অফ দ্য চিষ্টেম, অ'কে? এণ্ড আমি জানো যে ফাৰ্ষ্ট ল ৰিভাৰ্চিবল লিখিম ইয়াতে, ইজ ইন অ'কে, দিছ ইজ ভেলিড ফৰ এনি, ফাৰ্ষ্ট ল ইজ ভেলিড ফৰ এনি কাইণ্ড অফ প্ৰচেছ, কিন্তু আমি ইউজ কৰি আছোঁ বৰ্তমানে ৰিভাৰ্চিবল হয়। তাৰ কাৰণ হ'ল, নহ'লে ডি কিউ ইকুৱেল টু টি ডি এছ লিখিব নোৱাৰোঁ। ডি কিউ ইকুৱেল টু টি ডি এছ লিখিব লাগিলে ৰিভাৰ্চিবল হিট এক্সচেঞ্জ হ'ব লাগিব, প্ৰচেছটো ৰিভাৰ্চিবল হ'ব লাগিব। চ' দিছ ইকুৱেল টু ডি ইউ, এণ্ড
dw work simply pressure volume work যদি ধরু then this is pdv some gas or something আৰু dqr to আমি জানো reversible যদি হয় then tds লিখা যায় right ds equal to dq reversible by t হয় so এইটো এটা রিলেশন আমাৰ কামত আহিব ইয়াৰ পৰা আমি ইন্টারনাল এনার্জি চেঞ্জ টু du equal to লিখিব পাৰো tds minus pdv তার মানে সোয়া a entropy change internal energy change to entropy change এর উপর ডিপেন্ড করে and volume change এর উপর ডিপেন্ড করে so u to basically a function of s and v okay আৰু এনেকুৱা টাইপৰ ইকুৱেশ্যন simply mathematics তোমালোকে কৰিছা যদি এই দুটা ভেৰিয়েবলৰ ফাংশন হয় then এইটোৰ du কেনেকুৱা লিখা যায় এইটো পাহৰি যোৱা এইটোৰ যদি আমি du কৰো আৰু এইটো যদি জাস্ট s আৰু v ৰ ফাংশন হয় then we know del u over del s time ds constant v plus del u over del v at constant s and dv এনেকুৱা লিখা যায় here differential eta partial variable or logot an eta constant rakhi derivative times ds then an eta and then dv simple right calculus etia eitur logot jodi eitu ami compare koro then what do we have t and this are same thing compare korile yate minus p and this thing তার মানে কম্পেয়ার করিলে আমি কি পালু t is equal to del u del s at constant volume and p is equal to minus del u del v at constant entropy so সোয়া আমি internal energy terms of temperature and pressure define করিছো so let's save this here from our internal energy du equal to tds minus tds minus pdv okay and here for paishu ami t equal to del u del s p and p equal to minus del u del v at constant s let's save this as 1 next let's consider enthalpy enthalpy hoy h equal to monot ase ne keneko asel formula u v p ebor terms of yes one hold to me yes very good u plus pv এইটোৰ যদি আমি change low then it will be du plus pdv plus vdp change ratio and du আমি জানো tds minus pdv plus pdv আছে plus vdp so etu jabo tds plus vdp th so once again here variation kar oporot s or opor depend kore aru p or opor depend kore tar mane h2 is a function of s and p once again both easy hoy etu chapter ar variation jodi ami low ki hobo del h over del s hobo ds plus del h over del h over ki hobo del p hobo at dp aru efale yate ki constant thakibo tomar p constant thakibo yate s constant etia etu jodi tumi ako compare kora etu equation or logot
Then তুমি পাবা যে T is equal to del H by del S at constant P. And then V2 পাবা del H by del P at constant S. By the way, হেৰি কৰিছানে তোমালোকে ক্লাছিকেল মেকানিক্স ইবাৰ আছিল নেকি? ক্লাছিকেল মেকানিক্স জবাৰ আছে। ক্লাছিকেল মেকানিক্সত জেনাৰেলাইজ কোঅৰ্ডিনেটছ আছিল, ৰাইট? এণ্ড কোঅৰ্ডিনেটছবোৰ হেমিল্টনিয়ানৰ পৰা পোৱা যায়, মানে পি কিউ এইবোৰ হেমিল্টনিয়ানৰ লগত ৰিলেটেড, লাগৰাঞ্জিয়ানৰ লগত ৰিলেটেড, চিমিলাৰ বস্তু, একদম চিমিলাৰ বস্তু। তোমালোকে যে ষ্টাডি কৰাই ক'লে ক'বা দে আৰ ৰিলেটেড। অ'কে, এইবোৰ হ'ল তোমাৰ কিউ পি ভি টি, এইবোৰ হ'ল আমাৰ কোঅৰ্ডিনেটছ জেনাৰেলাইজ, আৰু এইবোৰ হ'ল পটেনচিয়েলছ লাইক লাগৰাঞ্জিয়ান এণ্ড হেমিল্টনিয়ান। চ' এইবোৰৰ টাৰ্মছত এইবোৰ পোৱা যায়। চোৱা, তাতেও ডেৰিভেটিভ আছিল, ৰাইট? চ' ইয়াতে ছেকেণ্ড ইকুৱেশ্যনটো এনথালপিৰ আমি লিখি থৈ দিওঁ, লাইক দেট TH equal to TDS plus VDP, and ইয়াৰ পৰা আমি পাইছোঁ দুটা ৰিলেশ্যন for this T equal to, let's tell us constant P and V equal to del H del P at constant S. Called duta. Okay. Now, Helmholtz free energy. F equal to কি আছিল? F বা A আছিল নেকি? A ও লিখে। এইটো টেম্পাৰেচাৰ, এন্ট্ৰপি আৰু ইণ্টাৰনেল এনাৰ্জি মাজত এটা ৰিলেশ্যন। বাই দ্য ৱে, এনথালপিৰ ফিজিকেল মিনিংটো আমি চাব পাৰোঁ। কনষ্টেণ্ট প্ৰেছাৰত এইটো ইম্পৰ্টেণ্ট হয়। কনষ্টেণ্ট প্ৰেছাৰত যদি এটা প্ৰচেছ হয়, ধৰা প্ৰেছাৰ কনষ্টেণ্ট, এনেকুৱা কি চিটুৱেশ্যন হয়? অ'পেন এটা বিকাৰত এটা ৰিয়েকশ্যন চলি আছে ধৰা, চ' এভৰিথিং তোমাৰ এটমছফেৰিক প্ৰেছাৰত চলি আছে, প্ৰেছাৰটো য'ত চেঞ্জ নহয়, তেনেকুৱা চিটুৱেশ্যনত ডি পিটো 0 হৈ গ'ল, চ' ডি এইচ ইকুৱেল টু টি ডি এছ, এণ্ড টি ডি এছটো কি হয়? তোমাৰ হিট এক্সচেঞ্জ হয়, যদি ৰিভাৰ্চিবলি প্ৰচেছটো হয়, তাৰমানে ডি এইচটো একচুৱেলি হিট এক্সচেঞ্জ এট কনষ্টেণ্ট প্ৰেছাৰ। চ' ইটছ লাইক হিট এক্সচেঞ্জ কনষ্টেণ্ট প্ৰেছাৰত যদি হয়। Okay, F equal to U minus TS actually. কেতিয়াবা A ও লিখা হয়, so A equal to U minus TS. And so ইয়াৰ যদি আমি হেৰি লওঁ dF, then we have du minus TDS minus SDT, and du already পাইছোঁ কি আছিল? TDS minus PDV আছিল, TDS minus PDV minus TDS minus SDT. So A দুটা যাব, minus PDV minus SDT. This is dF. Once again, F to কিহৰ function? V আৰু T, and therefore তাৰ differential কি হ'ব? Del F over del V at constant T dV plus del F over del T at constant V dt. এই দুটা বস্তু আমি আকৌ কম্পেয়াৰ কৰিলে কি পাম? মাইনাছ P is equal to this, মানে P equal to minus del F del V constant T, and S equal to minus del F del T at constant V. আৰু এটা ৰিলেশ্যন। So third relation হ'ল আমাৰ Helmholtz free energy, dF equal to minus TdV minus S dt. And ইয়াৰ পৰা ৰিলেশ্যনছ পাইছোঁ আমি P equal to minus del F del V at constant T
and তোমার S equal to minus del F del T at constant V. এইটোর কি মিনিং? সো F equal to সবা U minus TS, U তো ইন্টারনাল এনার্জি হয়, মাইনাস TS. সো এইটো হেলমহলটজ ফ্ৰী এনাৰ্জিটো হ'ল TS2 হ'ল তোমাৰ এন্ট্ৰপি ৰিলেটেড যিটো এনাৰ্জি, মানে যিটো এনাৰ্জি তোমাৰ এভেইলেবল হয় এটা চিষ্টেম যদি আছে, দেন তাৰ মাজত কি চলি আছে, ভাইব্ৰেশ্যনছ এণ্ড অল দিছ থিংছ চলি আছে। এণ্ড সেই যিটো এনাৰ্জি তোমাৰ তাৰ এন্ট্ৰপি বঢ়াবলৈ ৱেষ্ট হ'ব, বুজিছা? এন্ট্ৰপি বঢ়াবলৈ যিটো ৱেষ্ট হ'ব সেই এনাৰ্জিটো ৱাৰ্কত কনভাৰ্ট নহয়, এইটো আমি পঢ়িছোঁ, ৰাইট? কিছুমান তোমাৰ এটা হিট আছে, সেই হিটটো তুমি লৈছা, এই হিটটো তোমাৰ ৱাৰ্ক দিব প্লাছ অলপ হিট ক'ত যাব, দেট উইল বি এ ৱেষ্ট। এইটো এন্ট্ৰপি বঢ়াবৰ কামত লাগি যায়। চ' আমি যদি সেই এনাৰ্জিটো বাদ দিওঁ যিটো আমাৰ এন্ট্ৰপি বঢ়ায়, দেন উই আৰ লেফ্ট উইথ যি পাৰ্ট অফ ইণ্টাৰনেল এনাৰ্জি যিটো তোমাৰ এফেক্টিভ কামত আহিব, ৱাৰ্কত কনভাৰ্ট হ'ব। চ' দেটছ ৱাই ইটছ কল্ড এ ফ্ৰী এনাৰ্জি, মানে দিছ ইজ ফ্ৰী ফৰ ইউ, ইউ কেন ডু ছাম ৱাৰ্ক উইথ ইট। অল ইণ্টাৰনেল এনাৰ্জি ৱাৰ্কত কনভাৰ্ট নহয়। ইভেন যদি বাহিৰৰ পৰা হিট নোলোৱা, ইণ্টাৰনেল এনাৰ্জি ইউজ কৰিও কাম কৰা যায়, বাট নট অল এনাৰ্জি ইজ এভেইলেবল ফৰ ইউ। তাৰ পৰা TS মাইনাছ কৰিলে যিখিনি থাকিব সেইখিনি তোমাৰ একচুৱেলি কামত আহিব, এণ্ড ইটছ কল্ড এ ফ্ৰী এনাৰ্জি। তেনেকুৱা একচুৱেলি গিভছ ফ্ৰী এনাৰ্জি আৰু এটা আছে। কেইটা বাজিল বাই দ্য ৱে? 11:52. Oh, time has gone. ইহঁতে মেজৰৰ। অ'কে, চ' গিভছ ফ্ৰী এনাৰ্জি G লিখা হয়, এণ্ড এইটো H মাইনাছ TS। চ' এই কেইটামান ৰিলেশ্যন তোমালোকে মনত ৰাখিবা, বাকীতো ডেৰিভেশ্যন দেখিছা, একদম ইজি, একদম ইজি। চ' এই জাষ্ট এইকেইটা, H equal to U plus PV, F equal to U minus TS, এইকেইটামান, এণ্ড G equal to H minus TS। এইবোৰ যদি মনত থাকে গোটেইখিনি মনত থাকি যাব, কুইকলি ওলাই আহিব। চ' ইয়াৰ যদি আমি ভেৰিয়েশ্যন লওঁ, H ইয়াতে লিখি দিয়া যায় U plus PV minus TS, অ'কে? এণ্ড দেন আমাৰ এভৰিথিং জানা আছে, DG equal to DU plus PDV plus VDP minus TDS minus SDT। ইয়াৰ পৰা DU আমি কি জানো, TDS minus PDV plus PDV আছে plus VDP আছে minus TDS আছে minus SDT আছে। so TDS যাব, PDV যাব, বাকি থাকিব আমাৰ VDP minus SDT TG। তাৰমানে G টো আমাৰ কিহৰ ভেৰিয়েবল, P and T। P চেঞ্জ কৰিলে D চেঞ্জ, T চেঞ্জ কৰিলে G চেঞ্জ হয়, অ'কে? চ' দিছ আকৌ যদি আমি ডিফাৰেঞ্চিয়েল লওঁ ইয়াৰ, দেন DG will be equal to del G over del P at constant T time dP plus del G over del T at constant P dt। and then আকৌ কি এইটোৰ লগত যদি তুমি কম্পেয়াৰ কৰা টাৰ্ম বাই টাৰ্ম, then you see that V must be equal to this minus S must be equal to this। so ইয়াৰ পৰা আমি কি পালো, fourth relation, DG equal to VDP minus SDT, and relations for key V equal to where del G del P, del P at constant T, and S equal to minus del G del T at constant pressure। okay, that's it, right? and সেইবোৰ মিক্স কৰি যদি তোমাৰ নিজৰ কিবা ফ্ৰী এনাৰ্জি বনাইছে ফিউচাৰত, then up to yours।
রিলেশন ঠিক আছে আর এইবোৰ স্ট্যান্ডার্ড আমার জানা আছে এইকেইটা So, thermodynamic relations. Unit 5. আমি যোৱাকালি ডেৰাইভ কৰিছিলোঁ এই চাৰিটা ৰিলেশ্যনছ মেইন ৰিলেশ্যন ইয়াৰ পৰা আমি এতিয়া মেক্সৱেলছ ৰিলেশ্যনছবিলাক ডেৰাইভ কৰিম তো ফাৰ্ষ্ট হ'ল তোমাৰ ইণ্টাৰনেল এনাৰ্জি U equal to actually dq equal to du plus pdv asil amar work done thermodynamic jodi etu reversible hoi jay if it is reversible t2 tetia ami dq likhibo paru tds right so tarpor ami ki relation paisilo du equal to TDS minus PDV. Right. Now, এইটোৰ পৰা যেহেতু তোমাৰ ইয়াত U2 এন্ট্ৰপি আৰু ভলিউমৰ ভেৰিয়েবল হয় so U is a function of এন্ট্ৰপি আৰু ভলিউম এই দুটা চেঞ্জ কৰিলে ইণ্টাৰনেল এনাৰ্জি চেঞ্জ হয় ইয়াত আমি ডিফাৰেনশিয়াল লিখিছিলোঁ del u over del s second to constant থাকিল ds plus del u over del v s to constant থাকিল dv and এইবোৰ তোমালোকে any differential function of পঢ়িছা যিকোনো যদি এটা ফাংশন থাকে x y z এনেকুৱা যিকোনো এটা এনেকুৱা ফাংশন যদি থাকে then তাৰ df কি আছিল by del x dx plus del f by del y dy plus del f by del z dz right আমাৰ ইয়াত s আৰু v টো হল ভেৰিয়েবল যাৰ ওপৰত তোমাৰ ইন্টাৰনেল এনাৰ্জি ডিপেন্ড কৰে so del u by del s v ds del u by del b s dv okay এই পার্শিয়াল ডেরিভেটিভৰ মিনিং কি নেক্সট ইয়াতে y z এইবোৰ কনস্ট্যান্ট আছে ইয়াতে x z কনস্ট্যান্ট আছে ইয়াতে x y কনস্ট্যান্ট আছে এইটো ইয়াত লিখিছো মই okay now আমাৰ রিলেশনস থার্মোডাইনামিক রিলেশন হল এই s so ইয়াৰ পৰা কি আমি কম্পেয়ার কৰিলে t পালু আমি del u del s at constant v এই দুটা যদি আমি কম্পেয়ার কৰো ইকুয়েট কৰো then ds ds dv dv then t is this and p is minus del u del v at constant s okay এতিয়া এই থার্মোডাইনামিক ভেরিয়েবল t আৰু p এইবোৰৰ ভেৰিয়েশন এটা আনটাৰ লগত কেনেকুৱা ৰিলেটেড সেইবোৰে হল মেক্সৱেলছ ৰিলেশনছ সো ইয়াতে সো আমি যদি এইটো del del s of u আছে ওকে আৰু del del v of s আছে ইয়াৰ যদি আমি আৰু এটা del del v at constant s লৈ লওঁ আর তার যদি এটা del del s at constant v লৈ লওঁ then দুটা সাইডত আমার del del s del del v আহি যাব right so let's first see but তাতে শেষ নহয় তাৰ মানে এটো কি লব লাগিব আমাৰ del del v লব লাগিব at constant s so let's take this del del v at constant s ললো আমি এইটোৰ so আমি পাম del t del v at constant s আৰু এইটো সাইডত হৈ যাব আমাৰ del del v at constant s del u del s at constant v similarly আমি এইটোৰ ওপৰত কি লগাম del del s at constant v মাৰিম এইটোৰ ওপৰত so it will be আমাৰ del p del s at constant v
আৰু এইটো সাইডত হ'ব মাইনাস del del s at constant v and del u del v at constant s. ইফালে আমাৰ del del v del del s আছে, ইফালেও del del s del del v আছে। and usually আমি নর্মাল ক্যালকুলাসত আমি কি দেখিছো পার্শিয়াল ডিফারেন্সিয়েল এই বস্তুটো কমিউট করে লেটস সে del del x del del y del del y del del x তোমালোকে সাকে টেন্সরও তো পাইছা এনি ফাংশন যদি তাতে থাকে দেন এই দুটা বস্তু কমিউট করে ইনফ্যাক্ট কোয়ান্টাম মেকানিক্স তোমালোকৰ মনত আছে যে px commutes with py আছিল নহয় x px ৰ লগত কমিউট নকৰে কিন্তু xy ৰ লগত কমিউট কৰে px py ৰ লগত কমিউট কৰে px কি আছিল মোমেন্টাম আছিল আৰু মোমেন্টামস বোৰ px কি আছিল minus i h cut del del x আছিল ৰাইট সো যদি তুমি ইয়াতে হোমাই দিয়া and i h cut বোৰ তো কনস্ট্যান্ট হয় ফলে ডিভাইড হৈ 0 হৈ যাব then you basically have del del x commute with del del y equal to 0 এইটো কথাৰ মিনিং হল this right এইটো হয় but depends on psi to তোমার well behaved function হব লাগিব স্মুথ এটা ফাংশন হব লাগিব যে ফার্স্ট তুমি এইটো যে ডেরিভেটিভ লইছা এই ডেরিভেটিভটো যদি কন্টিনিউয়াস নহয় or continuous ধৰা but smooth নহয় মানে in the sense এনেকুৱা টাইপৰ কিবা sharp edge আছে এনেকুৱা sharp edge থাকিলে প্ৰবলেমটো কি হয় এইবোৰ এজত ডেরিভেটিভ মানে স্লোপ হয় এইটো পয়েন্টত তুমি স্লোপ যদি ইফালৰ পৰা আহা দেন ইফালৰ পৰা এনেকুৱা হ'ব ইফালৰ পৰা আহা যদি স্লোপ এনেকুৱা হ'ব সো এটা এনেকুৱা পয়েন্ট থাকিব পাৰে যত ডেরিভেটিভ টু ডাবল ভ্যালুড হৈ গল তো দুটা ভ্যালু এটা পয়েন্ট সো দ্যাট ইজ নট আ ওয়েল বিহেভড ফাংশন ওকে সো এনেকুৱা যদি হয় ধৰা ইয়াৰ ভ্যালু তুমি ডেরিভেটিভ লবাই নোৱাৰা তাৰ তেনেকুৱা ফাংশনৰ ওকে ইটস এ ডাবল ভ্যালুড ফাংশন তার মানে এইটো কৰাৰ পিছত এইটো কৰিবাই নোৱাৰা দেন এইফালে তুমি কেনেকৈ ইকুৱেট কৰিবা সো তেনেকুৱা মানে this is not valid for any psi the psi has to be a smooth function continuous and differentiable মানে তাক differentiation কৰি থাকিলে তাত এনেকুৱা sharp edge বা discontinuity নাহে বুজিছা এনেকুৱা যাতে নাহে এই যে এনেকুৱা টাইপৰ যে বক্স ফাংশন হয় এইবোৰৰ তুমি এইবোৰ ডিফাৰেন্সিয়েবল নহয় ওকে অলৰাইট সো তার মানে এনেকুৱা ফাংশন যদি হয় অনলি দেন আমি x আৰু y ডেরিভেটিভটো ইন্টারচেঞ্জ কৰিব পাৰি বাট তোমালোকে থার্মোডাইনামিক্সত মই আগতে বুজাইছো যে ওয়ার্ক ডান তেনেকুৱা নাইস ফাংশন নহয় কারণ ওয়ার্ক ডান তো ডিপেন্ড করে কেনেকুৱা ওয়ার্কটো কৰি আছা ইজ ইট রিভার্সিবল অর ইরিভার্সিবল ডিসিপেটিভ মানে ফ্রিকশনাল ফোর্সে দি হৈ আছে নাকি ফ্রিকশনাল ফোর্স ইনভলভড নাছিল তাতে ওকে সো আমি ইয়াতে তো থার্মোডাইনামিক্স কৰি আছো কিবা এটা ইনিশিয়াল স্টেজৰ পৰা ফাইনাল স্টেট এটা আমি যাম এই পাথটোৰ প্ৰতিটো পয়েন্টত এই ভেরিয়েবলসে তোমার ইউ আছে ইন্টারনাল এনার্জি এন্ড অল দিস থিংস ওয়েল ডিফাইন্ড আছে নেকি আমি কোয়াসি স্ট্যাটিক্যালি লাহে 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 এটা স্টেটৰ পৰা আন এটা স্টেটত গৈছো নেকি তার উপৰত পুৰা ডিপেন্ড কৰে তোমাৰ অল থার্মোডাইনামিক্স ফাংশনবোৰ যদি তেনেকুৱা হয় ওয়েল ডিফাইন্ড যদি হয় দেন আমি এই এক্সচেঞ্জটো কৰিব পাৰিম ওকে যদি ওয়েল ডিফাইন্ড হয় এন্ড আমি প্ৰথমতে ধৰিছিলো ৰবা দিস ওয়ার কি আছিল রিভার্সিবল প্রসেস আছিল ওপৰত ধৰিছিল নহয় dq টু রিভার্সিবল হিট হয় এন্ড টিডিএস এন্ড রিভার্সিবল প্রসেসৰ কাৰণে কি হয় আমি আগতে এক্সপ্লেইন কৰিছো যে ইট হ্যাজ টু বি কোয়াড্রিস্ট্যাটিক এন্ড তাতে এইবোৰ বস্তু s p t v u h g f যেবিলাক আমি ফাংশনস বিলাক কল কৰিছো
সবকেইটা কি হয় প্ৰতিটো পইণ্টত ৱেল ডিফাইন্ড হয় এণ্ড চ' দে আৰ স্মুথলি ডিফাইন্ড প্ৰতিটো পইণ্টত ৱেল ডিফাইন্ড quasi-statically. So smoothly connected. That means what? These are well-defined function and differentiable. Differentiate করিব পারা smooth দেখিবলে যেটো বস্তু smooth হয় এটো differentiable হয় যেটো বস্তু আকিলে smooth mathematics ৰ তাৰ বেলেগ ডেফিনেশন আছে পুৰা ৰিগাৰাস বাট আমি ফিজিক্সত জানো দেখিবলে যদি smooth হয় বস্তুটো এনেকুৱা শার্প কিবা কিবি না থাকে smooth যদি হয় তাক তুমি ডিফারেন্সিয়েশন কৰি থাকা তার রেজাল্ট সদায় স্মুথ হবে ওকে সো ইন দ্যাট কেস আমি এই ডেল ডেল এক্স অফ ডেল ডেল ওয়াই টু ডেল ডেল ওয়াই অফ ডেল ডেল এক্স কৰি দিব পারি উইচ মিন্স ইয়াতে আমি এইটো আৰু এইটো এক্সচেঞ্জ কৰি দিলে প্রবলেম নাই সো ইয়াতে ডেল ডেল ভি অফ এস আছে ডেল ডেল এস অফ বি আছে আমি প্রথমতে ডেল ডেল এস অফ বি ইফালে লৈ আহি ইফালে del u del v at constant s কৰি দিলে no problem okay but the path has to be reversible and so this function u is smooth তেতিয়া কি হ'ব সোয়া del del s of b del del s of b del b del s del b del s so right hand side এই দুটা ইকুয়েশনৰ equal হল so that means left hand side this equal to this so ইয়াৰ পৰা কি পালো আমি yes minus first so del t del v at constant s equal to del p del s minus del p del s at constant v okay it is first thermodynamic relation ইয়াৰ পিছত আমি আৰু স্মুথনেছৰ ডিসকাশন নকৰো কাৰণ প্ৰতিটো ক্ষেত্ৰত এটো ভ্যালিড প্ৰতিটো ফাংশনৰ কাৰণে ভ্যালিড so first one we derive from this একদম সিমিলারলি তোমালোকে এইটো ডিরাইভ কৰিব পাৰিবা dh equal to tds plus vd ওকে এবাৰ যোৱাকালি কৰিছো ডেৰিভেশন এন্ড ইয়াতে t কি আছিল পাইছিলো আমি del h del s at constant p and v ki acid del h del p at constant s okay easily paba এইটো কি হবো del h এইটো respect or del h del s হবো এইটো constant হবো so del h del s at constant p আৰু v টু কি হবো del h or del p লগত ডেরিভেটিভ হবো s টু কনস্ট্যান্ট হবো হল সিমিলারলি আকো আমাৰ কি কৰিব লাগিব ইউ নো কোৱাচোন এইটো কি হে টি ডেরিভেটিভ লম এতিয়া কি কি কৰিব লাগিব constant লৈ কি হেদি ডেরিভেটিভ লম del t তলত কি হ'ব no del t of t ললে তো 1 হৈ যাব তোমার উদ্দেশ্য তো সোয়া এইম তো কি রাইট হ্যান্ড সাইড দুটা ইকুয়াল কৰিব লাগিব এইটো সাইড আৰু এইটো সাইড যাতে ইকুয়াল হয় ইকুয়াল কৰিব লাগিলে কি কৰিব লাগিব এইটো সাইড আৰু এইটো সাইড ইকুয়াল হৈ যাব লাগে তেতিয়া এইটো সাইড আৰু এইটো সাইড আমি ইকুয়াল কৰিম তো কি হেদি ডেরিভেটিভ লম নহয় তুমি মাজৰ স্টেপ সাকে কৈ আছা যে এইটো এইটোৰ পৰা এইটো আহিছে যেটো আমি এইটো কৰা নাই আমি যে এই যে ৰিলেশনটো পাইছো যে এইটো ডিরাইভ কৰিম এতিয়া so del del yes কারণ ইয়াতে del del p ইয়াতে s আছে অলরেডি del del s আছে তাতে del del p আছে তো আমি ইয়াতে del del p যদি লম দিন ইয়াতে ps হবো তাতে কি লব লাগিব del del s তো sp হবো দেন এক্সচেঞ্জ কৰি ইকুয়াল হৈ যাব ওকে
সো ইয়াতে পি যেহেতু আছে এফালে পি ল'ম আমি কি কনষ্টেণ্ট ৰাখিব লাগিব এছ কনষ্টেণ্ট ৰাখিব লাগিব কাৰণ এইফালে ডেল ডেল পি অফ এছ আছে এইটো লাগে আমাৰ এইফালে কি হ'ব তেতিয়া ডেল ডেল পি অফ এছ ডেল এইচ ডেল এছ পি হ'ল এইটো সাইডত সিমিলাৰলি ডেল ডেল এছ ল'ব লাগিব এট কনষ্টেণ্ট পি and same logic h function to a smooth hoy reversible process so tomar del del p of s aru del del s of p exchange kori dibo para jay so they kori diu del del s of p del del p of s and if del del s of p del del p of s ase so duta jodi equate koru eitu aru eitu mile so this must be equal to this del t del p at constant s equal to del v del s at constant p. So this is our second thermodynamic relation. Okay. থাৰ্ডটো তোমালোকে কৰা এইটো df equal to minus p dv minus s dt এইটো তোমালোকে কৰা এইটোৰ পৰা ৰিলেশ্যন এইটোৰ কি আছিল p equal to minus del f del v minus del f del v at constant t hobo and then ki hobo s equal to minus hobo ako del f del t hobo at constant v hobo ইয়াৰ পৰা thermodynamic relation between p and s লিয়াই লোৱা p আৰু s ৰ মাজত কি হ'ব হেইটো So simple basically is tenekoi amar yate t ase yate v ase yate jodi eta t ahi jay yate jodi eta v ahi jay then tv vt mili jabo right tar mane amar ki koribo lagibo eitu side ot eta del del t lobo lagibo tetia tolot t ahibo but del del t milibo lagile at constant v so me ki korim del p del t at constant v lom so fele minus del del t at constant v so del f del v to ase at constant t ei fale ki lobo lagibo del del v at constant t lobo lagibo yar upor where minus del del v at constant t del f del t at constant v. Now etia vt tv once again f jehetu smooth function hoy reversible pathor uporot then etu exchange kori loa jay if we exchange then minus del del v at constant t aru etu del f del t at constant v etia exactly equal right hand side duta tar mane this equal this our conclusion ki hobo third thermodynamic relation hobo del del v del p del t at constant v equal to
del S del V at constant t. Next to kora third relation. Next to hol eito dg equal to vdp minus sdt, which means our relation to ki hobo v to ki hobo del g del p at constant t aru s to ki hobo minus ase minus hobo del g del t at constant p. এই দুটাৰ পৰা v আৰু s ৰ মাজত ৰিলেশ্যন উলিয়াই লোৱা ওকে answer is very simple v to t respect to derivative hobo s to p respect to derivative hobo আহিব হৈছে paisa okay এই রিলেশন চাৰিটা actually এটা টেকনিকেৰে মনত ৰখা যায় বহুত ইম্পৰ্টেন্ট ৰিলেশন হয় চাৰিটা থাৰ্মোডাইনামিক্সত তোমাৰটো মুখস্থ ৰাখিব লাগিব সদায় ডেৰিভ কৰি থাকিম নেকি যেতিয়া লাগিব মুখস্থ কৰাৰ ইজিয়েষ্ট টেকনিক হল এই স্ট্ৰাকচাৰটো চাই ললে কেনেকুৱা আছে ধৰা এনেকুৱা আগতে s আছে p আছে t আছে v আছে and then next class to ase tomar tvsp class bilak eta structure korlo minus bilak eta structure korlo korle eta dhuniya rule olai ahe rule to hol yate s jodi hoy yate p jodi likha tv monot rakhiba sptv just that's it etu monot rakhile hoi jabo sptv okay connected ase neko now তুমি ওপৰৰ s ৰ পৰা স্টার্ট কৰিবা ক্লকৱাইজ মনত ৰাখিবা আমি যদি ঘুৰু দেন প্লাস হ'ব আৰু উল্টা যদি এন্টাই ক্লকৱাইজ ঘুৰু আমাৰ মাইনাস হ'ব ওকে এইখিনি মনত ৰাখিব লাগিব sptv এন্ড ক্লকৱাইজ হলে প্লাস এন্টাই ক্লকৱাইজ হলে মাইনাস ঠিক আছে নাও sptv ক্লকৱাইজ এনেকুৱা লিখি লোৱা sptv লিখিলো দেন সব কেইটাৰ লগত ডেরিভেটিভ লগাই দিয়া এনেকুৱা ঠিক আছে ইয়াতে ইকুয়াল ক্লকৱাইজ গৈছো আমি sptv গৈছো sptv ঠিক আছে সো আমাৰ প্লাস ওকে ইয়াতে t আছে সো এইটো কনস্ট্যান্ট t হ'ব ইয়াতে v আছে এইটো কনস্ট্যান্ট v হ'ব এৰা ৰিলেশন পাইছো আমি sptvd সো কোনটো এইটো del del s of p at constant t equal to del del t of p at constant t 3 নম্বৰ to এনেকুৱা ফার্স্ট পাবা
clockwise. Okay, এটা হল এতিয়া এক্স্যাক্টলি অপোজিট ডায়াগোনালি s ৰ পৰা স্টার্ট কৰিছিলো নহয় এতিয়া আমি t ৰ পৰা স্টার্ট কৰিম বাট ক্লকৱাইজ যাম আকৌ সো tvsp এতিয়া ক্লকৱাইজ আগৰ নিচিনাই সো tvsp সো tvsp কৰিছো once again clockwise সমাজত প্লাস ইয়াতে s আছে এতে s আহি যাব এতে s আছে এতে p আহি যাব এইটো হল tv থকা কোনটো আছে এইটো tvsp এটো 2 নম্বৰ ৰিলেশন পালো আমি নাও এন্টি ক্লকৱাইজ বিলাক সাম আকৌ আমি s ৰ পৰা স্টার্ট কৰিম এতিয়া svtp উল্টা svtp that's এনেকুৱা লিখো svtp এন্টি ক্লকৱাইজ লিখিছো svtp okay and মাইনাস এটা থাকিব যেটো এন্টি ক্লকৱাইজ ডেল লগাই দিয়া এতে p আছে সো এতে p হ'ব এতে t আছে এতে t vspt vs থকা কোনটো আছে vspt এটো হল 4 নম্বৰ and then 1 নম্বৰটো নেক্সট কোনটো হ'ব কোৱাচোন নেক্সট কেনে কি tpsv yes লেখা and লিখাৰ সময়ত এন্টি ক্লকৱাইজ লিখিবা tpsv লিখিবা মাজত মাইনাস হ'ব so this is the first relation alright eto aki thoi diba kintu tumaloge ei bostu tu s or for starting 1 number aru 2 number hol 3 for starting diagonally opposite s or for start koriba next equation 3 for start koriba ako anti clockwise ho s or for start koriba next equation 3 for start prothom to enekwa ghuribo plus hob দুটা হৈ গল দেন এনেকুৱা ঘুৰিব মাইনাস হ'ব দুটা these are the only 4 relations